80 বছৰ গৰকা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভাগীয় হাতী মোহনমালা। 80 বছৰ গৰকীও পেঞ্চনপ্ৰাপ্ত মোহনমালা যেন আজিও তৰুণ। 80টা বৰ্ষ অতিক্ৰম কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সকলোতকৈ বয়সীয়াল পোহনীয়া হাতী মোহনমালাৰ এতিয়া জিৰণিৰ সময়। দীৰ্ঘদিন ধৰি ৰাষ্ট্ৰীয় উদ্যানখনত কৰ্তব্য পালন কৰি অহাৰ পাছত নিৰ্দিষ্ট সময়ত মোহনমালাক কৰ্মৰ পৰা অৱসৰ দিলে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। তাৰ পাছৰে পৰা আজৰি সময় কটাইছে 80 বছৰ গৰকা মোহনমালাই। ৰাষ্ট্ৰীয় উদ্যানখনত কৰ্তব্যৰত অৱস্থাত চোৰাং চিকাৰীৰ বিৰুদ্ধে চলোৱা অভিযানৰ সময়ত সাহসিকতাৰ পৰিচয় দিছিল বয়োজ্যেষ্ঠ হাতীজনীয়ে। তদুপৰি আনুষংগিক সকলো কামতে পাৰ্গত আছিল তাই। 80 বছৰ অতিক্ৰম কৰিলেও মাউতৰ পৰিচৰ্যাত সুস্থ সবলভাৱে দিন অতিবাহিত কৰিছে মোহনমালাই। কেতিয়াবা কণমানি হাতী পোৱালিও সংগী হৈ পৰে শান্ত প্ৰকৃতিৰ মোহনমালাৰ। কণমানি হাতী পোৱালিৰ প্ৰতি থকা মোহনমালাৰ অপ্ৰত্য স্নেহৰ দৃশ্যই হৈ পৰে আকৰ্ষণ। মোহনমালাৰ বৌক এতিয়া বৰ্তমান 80 বছৰ পাৰ হ'ব লাগে, তথাপি আমি 80 ধৰি দিছোঁ। 80 বছৰ পাৰ হৈছে বৰ্তমান। এতিয়া হাতীটো বৰ্তমান আমি জনাত মই এতিয়া 5 নম্বৰ আছোঁ। প্ৰথম আছিলে তালি আঙ্গু আছিলে, ছেকেণ্ড আছিলে আপোনাৰ ঠুলে বৰা আছিলে, তাৰ নেক্সট আছিলে মনেশ্বৰ গগৈ, মনেশ্বৰ গগৈৰ পিছত আপোনাৰ নগেন ইন্টি আহিলে, নগেন ইন্টিৰ পিছত মই আহিলোঁ। এতিয়া আপোনাৰ নাই, তেখেতসকলে নাই বুলি ক'লেও 10 বছৰকৈ থাকি গৈছে। 10 বছৰকৈ থাকি যোৱাত আমাৰ আৰু মোৰ প্ৰথম চাকৰি জীৱনতে আহি পাইছোঁ ইয়াক, আৰু মোতকৈ বহুত আগত আহিছে। মোৰ এতিয়া 40 বছৰ হ'ল, এই মোতকৈ বহুত আগত আহিছে, তথাপি 80 পাৰ হৈছে যেন লাগিছে আমাৰ মনে। কেতিয়া অৱসৰ দিয়া হ'ল? অৱসৰ আজি 60 মানৰ পৰা অৱসৰ দিয়া হৈছে তেখেতক। কৰ্মক্ষেত্ৰত বৰ্তমান ভালেই আৰু চবা চত্ৰ খুব ভাল, কাকো মানুহ কাকো অসুবিধা নকৰে কোনো, বা চবে চলাব পাৰে, চবে আনিব পাৰে, কোনো অসুবিধা নাই। আৰু হাতীজনী ক'বলৈ গ'লে ডিউটি ক্ষেত্ৰতো আমি নিয়া হয়, আপোনাৰ টুৰিষ্ট টাইমত আপোনাৰ 6 মাহ আমি টুৰিষ্ট ঘূৰাওঁ, টুৰিষ্ট ঘূৰাই শেষ হ'লে আমি ভিতৰত যাওঁ। ভিতৰত গ'লে আপোনাৰ বানপানী হয়, বানপানী হোৱাত কিছুমান বা যাব নোৱাৰা জেগা আছে, সেইবিলাকত আমাৰ এম্বুলেঞ্চৰ লগৰ আমি মানুহ বেমাৰ হ'লে সেই হাতীৰে লৈ আহোঁ, সেই হাতীৰে আপোনাৰ আকৌ ৰিটাৰ্ণ থৈ আহোঁ। আৰু কিছুমান মানে যাব নোৱাৰে সেইবিলাক জেগাত মানে ইকোৱা জংঘল বহুত আছে, সেইবিলাকত আমি ডিউটি কৰা হয়। চোৰাং চিকাৰৰ বিষয়লৈ লাগিছে কিন্তু নলগা নহয়, বহুত কেইবাৰ তেনেকৈ বিচাৰি গৈছে আৰু বহুত কেইবাৰ তেনেকৈ গুলীয়াগুলি হৈছে, তেনেকৈ বিচাৰি পুৰস্কাৰো পাইছে হাতীজনী। স্বাস্থ্য আমি বৰ্তমান ভগৱান কৰাত ভালেই পাইছোঁ, আৰু আমি ৰাতিপুৱাও চাওঁ স্বাস্থ্যৰ প্ৰতি কিবা অঘটন ঘটিছে নেকি বুলি, আৰু আমি গধূলিও চাওঁ। গধূলি ভাল ধৰণে নদীত ধোৱাই পখলাই আমি ভাল ধৰণে তেল চেল সানি আমি ভাল ধৰণে চাওঁ, বা কিবা এটা অসুবিধা হ'লেও আমি লগে লগে এ ভি চাৰক জনাওঁ, এ ভি চাৰে আহি লগে লগে ট্ৰিটমেণ্ট কৰে। এতিয়া কহৰাত আমাৰ 33টা আছে, হয় 33টা। এইটো ক'বলৈ গ'লে আমাৰ মোহনমালা আছে 1 নম্বৰ, তাৰপৰা লক্ষীমাই আছে, তাৰপৰা পদ্মিনী আছে, ৰুক্মিণী আছে, পদুন্য আছে, পৱন আছে, জয়দেৱ আছে, আৰু তিথিৰাজ আছে, এনেকৈ আছে আমাৰ 33টা আছে।